নতুন এটা ভিডিওলৈ স্বাগতম জনাইছো। মানে কবালে যাবলে ওলাই আছো, কত যাম খন্তেক পিছতে জনাই আছো। আৰু তাৰ আগতে মানে ফাইল কেইটামান কপি কৰি লৈ যাবলগীয়া আছে, কপি কৰি আছো এইখন হাৰ্ড ডিস্কৰ পৰা এইখন হাৰ্ড ডিস্কলৈ। আৰু এইফালে মানে এইবাৰ বহুত দূৰলৈ যাম, আৰু সেইকাৰণে মানে ভণ্টিক মানে এই মানে ঘৰৰ ওচৰৰ ভণ্টি এজনীয়ে ট্ৰলি আনিব দিছোঁ, মানে ট্ৰলিত লৈ যা কাপোৰ ভৰাই লৈ যাম। এতিয়া ভণ্টিয়ে চফা কৰি আছে, তাৰপিছত কাপোৰখিনি জাপি দিব, জাপি দিবি নাই এতিয়া উপায় নাইতো, জাপি দিম বুলি কৈছে, নহ'লে মানে কেমেৰা নথকাহেঁতেন জাপি নিদিওঁ বুলি ক'লে হেঁতেনি। কিন্তু ভাল ভাল বস্তু আনিব লাগিব তেতিয়াহে জাপি দিম। ঠিক আছে দে, ভাল বস্তু লাগে তোক, কিনি আনি দিম দে মই তাৰ দূৰৰ পৰা, দেই মজত যাম, তাৰপৰা একদম ভাল ভাল বস্তু কিনি আনি দিম। গাড়ী বুলি ভাবি গাড়ী চলাব আহিছে এই অঞ্চুৱে, চলাচোন বুম বুম কৰ, ব্ৰুম ব্ৰুম কৰি চলাই আছে। আৰু যাবলৈ ওলাই আছো, ৰেডি কৰি আছো, তাতে আহিলে ডান্সাৰ ভাই ওজন জুখি আছে। আৰু চাওক মানে ফ্লাইটত যামতো, ফ্লাইটত 15 কেজিৰ ওপৰত নিব নিদিয়ে, এনেকে হুৱাই দে হুৱাই দে হুৱাই দে, গুচ গুচ বেটা গুচ গুচ গুচ, কিমান কেজি হৈছে জানো দেখা, বেছি হোৱা নাই, 5 কেজি হোৱা নাই, পাঁচ কেজি অ কি মানে ফ্লাইটত গ'লে মানে ট্ৰলি বেগত লাগেজ বেগত মানে 15 কেজি, আৰু কেবিনত চাগে 7 কেজি দিব, আৰু কেবিনৰ কাৰণে মানে মোৰ ঢেৰ বস্তু আছে, দেখুৱাম বাৰু আপোনালোকক। এইফালে চাওক না আমাৰ পাহিবাই কিমান ধুনীয়াকৈ ড্ৰয়িং কৰিছে, এইটো বা এইটো তই নিজে ভাবি ড্ৰয়িং কৰা নে ক'ৰবাত চাই ড্ৰয়িং কৰিলি? অঁ মানে চাই অঁ সেইটো নিজে ভাবি ড্ৰয়িং কৰি আছে, এইটো চাওক সেইটো নিজৰ কনচেপ্ট, মানে এইটো মানে অকল বেলেগৰ ফটো চাই মেলি ড্ৰয়িং কৰিছে, কিন্তু ইমান ধুনীয়া হৈছে চাওকচোন, বহুত ধুনীয়া হৈছে। এতিয়া মোৰ নতুন ৰুম যেতিয়া বনাম তোকে মানে নতুন ৰুমত তেতিয়া তোক মানে তোকে বনাব, এনেকৈ ড্ৰয়িং কৰি কৰি ধুনীয়া ধুনীয়া বস্তু ড্ৰয়িং কৰি লটকাব দিম, মানে লটকাম আৰু ৱালত। এইটো চাওক এতিয়া বনাই থকাটো খুব ধুনীয়া লাগিছে, বনা বনা ফুলকৈ বনাই লওঁ, তাৰপিছতে চাম আৰু দেই। পুৰা জুন মাহটো মানে বাহিৰতে থকা হ'ব, আৰু একদম অসমৰ বাহিৰত যাম, অলপ সময় পাছতে জনাম ক'ত যাম। তাৰ আগতে মানে এতিয়া আজি মানে ঘৰত এই ভাতটো খাই যাওঁ, এইফালে গাহৰি মাংস বনাই দিছে ভোট জলকীয়া, আৰু এই কি মজা লাগিব, আৰু কি মজা লাগিব এটা খাই লওঁ, মানে নেখাওঁ বুলি ভাবিছিলোঁ কিন্তু অলপ আগতে ভাত খাইছিলোঁ, হ'লেও খাই যাম আৰু। ৰাতিটো মানে ট্ৰেইনত আৰামত শুই যাব লাগে, ৰাতিপুৱালৈকেতো খাব নাপাম, সেইকাৰণে মানে এতিয়া খাই লওঁ। ক'বালে যাম বুলি গম পাই মায়ে মানে ফটাফট ভাতটো বনাই দিলে আৰু খাই ল'লোঁ এতিয়া, আৰু ভাল লাগিলে। এতিয়া মানে ইফালে নেখাওঁ কৈছিলে, ইমান দূৰলৈ যাব আৰু কিমান এমাহ মূৰত ঘৰলৈ উভতি আহিব, কেনেকৈ এসাঁজ ভাত নোখোৱাকৈ পঠিয়াম ন, সেইকাৰণে বোৱাৰীও নাছিলে, বোৱাৰী আৰু ছোৱালীজনী ফুৰিব গৈছিলে, মই একেবাৰে লৰা লৰিকে পটককে মানে যিমান পাৰোঁ ইমান সোনকালে বনাই জবৰদস্তি খুৱাই দিলোঁ এসাঁজ। এতিয়া মনটো ভাল লাগিছে, যিমান যি হ'লেও ভাত খাই ওলাইছে ঘৰৰ পৰা ন, নহ'লে ৰাতি ট্ৰেইনত ভোক লাগিব আধা ৰাতিত, আৰু ট্ৰেইনত যাহা তা বস্তু খোৱাটো ভয় লাগে, মই মানা কৰিছোঁ নেখাবি। মানে অসমৰ বাহিৰত যাম, আৰু তাৰ আগতে মানে আজি যাম গুৱাহাটীলৈ, আৰু 30 তাৰিখে ফ্লাইট আছে মোৰ, 30 তাৰিখে মই যাম পুণে, মহাৰাষ্ট্ৰ পুণে, আৰু পুণেত কি কাম আছে মানে জনাম ইয়াৰ নেক্সট ভিডিঅ'টোত, মই জনাম গৈ পাই পিনি জনাম আৰু কি কাম আছে মানে। তালৈকে পুণেলৈকে ওলাইছে আৰু সি, মোৰ ইমান দূৰলৈ পঠিয়াব মন নাই, মনটো বহুত বেয়া লাগিছে, হ'লেও আৰু ইয়াৰ কাম আছে, সি যাবলগীয়া হৈছে, সেইটো কাৰণে আৰু মনটো বেয়া লাগিলেও পঠিয়াইছো আৰু, কি কৰিব আৰু, ভগৱানে যেনে তেনে ভালে কুশলে গৈ ধুনীয়াকে ভালে ভালে ঘূৰি অহাটোহে আশা কৰিছো আৰু। আপোনালোকেও ৰাইজে আশীৰ্বাদ কৰিব যে যেনে তেনে ভালে কুশলে মানে মানে বিশ্বই যেনেকে ঘৰৰ পৰা ওলাই গৈছে ধুনীয়াকে, তেনেকে ভালে কুশলে যেন ধুনীয়াকে ঘূৰি আহে আৰু, আপোনালোকেও ৰাইজে সকলোৱে আমাৰ ইউটিউব ফেমিলি কেইটাও মানে আশীৰ্বাদ কৰিব আৰু, মোৰো মনটো বৰ বেয়া লাগি আছে সেইটোৰ কাৰণে মানে। আৰু কি হয় মানে মই বাহিৰলৈ মানে কেতিয়াও অকলে গৈয়ে পোৱা নাই, আৰু প্ৰথমবাৰ মানে যাম অকলে, বহুতবাৰ ভাবিলোঁ যাওঁ নাযাওঁ যাওঁ নাযাওঁ যাওঁ নাযাওঁ, অকলে যাব মনেই যোৱা নাছিলে, কিন্তু ভাবিলোঁ যে একো নহয় জীৱনততো নহয় জানো, সকলো কামত মানে লগৰীয়াটো নাপাম, কেতিয়াবা নিজেও অকলে কৰিব লাগিব, অকলে আগবাঢ়ি যাব লাগিব, নহয় জানো মা?
হয় হলেও ইমান দূর মানে অকলে গই পোৱা নাই মনটো বহুত বেয়া লাগিছে আৰু বহুত দূর নহয় জানো আমাৰ অসমৰ বাহিৰত আৰু কি হ'ব আৰু ভালকে থাকিবা আৰু লোকৰ হেৰি জেগা আৰু যতে ততে নঘূৰিবা যাহাটা বস্তু নাখাবা আৰু ধুনীয়াকে থাকিবা আৰু ভালকে থাকি মেলি গুচি আহিবি আৰু যেনে তেনে কৰি আৰু যিমান দিন পাৰ তাকে একো নহয় এতিয়া মানে এতিয়া 7:10-15 হৈছে আৰু 8টা বজাত ট্ৰেইন আছে 8টা পিছত ট্ৰেইন যায় ট্ৰেইনখন যায় আমাৰ ইয়াৰ পৰা তাৰ আগতে মানে ষ্টেচনলৈ যাব লাগিব মানে আৰু ছিট নম্বৰবোৰ বিচাৰি লৈ ঠিক আছে গোটেই বস্তু ধুনীয়াকে পেকিং কৰা হৈ গ'ল কেমেৰা লৈছো লেপটপ লৈছো আৰু গিম্বল লৈছো আৰু এই ট্ৰলি বেগটো আছে আৰু এইফালে আমাৰ বেটাহঁতে মোক এতিয়া বাবাই দিব আহিছে দাদা দাদাই যাব এতিয়া বাবাই বাবাই উমা দে উমা দে উমা দে উমা দে উমা দে যাওঁ দেই মা বাবাই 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 বা বাই মামি সেইফালে দেউতা আছে দেউতা যাওঁ এইফালে মিগাঙে মোক ষ্টেচনলৈ থৈ আহিম বুলি কৈছিলে আৰু মানে মানুহ ভিৰ আছে গাড়ীত আৰু মোৰ বস্তুখিনি মানে উঠাই দিলোঁ আৰু ডান্সাৰ আৰু মই এতিয়া গৈ আছোঁ ষ্টেচন ডান্সাৰ আৰু মিগাঙে মোক থব আহিলে এই দুজনে ভালকৈ বাই বাই তহঁতক পাহৰি নাযাওঁ কেলে পাহৰি যাম ৰাতি ট্ৰেইনত শুই গ'লোঁ আৰু এতিয়া ৰাতিপুৱা গুৱাহাটী পাই গ'লোঁ আৰু গুৱাহাটীত আজি লগৰটোৰ ৰুমত থাকিম আৰু কাইলৈ যাম পুনেলৈ।